সো বন্ধুসকল ফাইনেলি মই নতুন বস্তু এটা অৰ্ডাৰ কৰিছিলোঁ, আহি গ'ল। এনেই আপোনালোকে চাব পাৰে কি হয় জানিবৰ বাবে চাই থাকক। চাই থাকক। সো বন্ধুসকল ফাইনেলি অৰ্ডাৰ কৰিছিলোঁ এয়া বস্তু এণ্ড আহি গ'ল। কি হয় জানিবৰ বাবে চাই থাকক। চ' ব'লক আনবক্সিং কৰি লওঁ। এয়া হয় বস্তুটো, মেইন বস্তু আনবক্সিং হৈ আছে, চাই থাকক। सो या हमारे पास है Realme का एंड्रॉयड Realme C30, जिसका अनबॉक्सिंग होगा अभी, देखते रहिए। সো বন্ধুসকল ফাইনেলি আহি গ'ল মোৰ হাতত এয়া Realme C30 আৰু এয়া কিবা কিবি আছে। এণ্ড ফাইনেলি যাওঁ মোবাইলটো, আৰু এয়া চাওক, আপোনালোকে চাব পাইছে এয়া Realme C30, ডিজাইনটো মজা দিছে। আৰু প্ৰাইচটো আপোনালোকক কৈ আছোঁ। চ' ব'লক প্ৰথমতে বুট কৰিলোঁ এণ্ড মোৰ হাতত ধৰি চাওঁ মোবাইলটো কেনেকুৱা লাগিছে। চ' টেন আহি গ'ল মোৰ হাতত এণ্ড Realme পাৱাৰ বাই এণ্ড্ৰইড, ধুনীয়া লাগিছে। আৰু ব্লু কালাৰৰ আছে, ব্লেক ব্লু। এণ্ড এয়া আপোনালোকে চাব পাৰে, এয়া চিম এডাপ্টাৰ আৰু ইউজাৰ মেনুৱেলবোৰ আছে, কিবা কিবি আছে, যোনটো পঢ়ি নকৰোঁ আমি। এণ্ড এয়া আছে 10 ৱাটৰ চাৰ্জাৰ আছে, আৰু এইটো টাইপ চি নহয়, এইটো USB কেবল। এণ্ড বক্সত কেছ নাই দিয়া, ইমানেই। আৰু এইটো বাক্সাটো দিছে, চাৰ্জাৰ, কেবল আৰু মোবাইলটো।